ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ পৰা নতুন দিল্লীলৈ লৈ যোৱা হৈছে অমৃতপাল সিঙক। মোহনবাৰী বিমানবন্দৰৰ পৰা বিশেষ বিমানেৰে দিল্লীলৈ লৈ যোৱা হয় খালিস্তানী সমৰ্থক অমৃতপাল সিঙক। পঞ্জাৱৰ খাডু চাহিব লোকসভা সমষ্টিৰ সাংসদ হিচাপে শপত গ্ৰহণ কৰিব অমৃতপাল সিঙে। আৰু চাৰিদিনৰ পেৰল লাভ কৰা অমৃতপাল সিঙক আদালতে বহুকেইটা চৰ্ত আৰোপ কৰিছে। বিগত 14 মাহে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা বৰ্তমান পঞ্জাবৰ খাডু চাহিব লোকসভা সমষ্টিৰ সাংসদ অমৃতপাল সিঙক আজি লৈ যোৱা হ'ব লোকসভাত শপত গ্ৰহণৰ বাবে। ইতিমধ্যে অমৃতসৰৰ জ্যেষ্ঠ আৰক্ষী অধীক্ষকৰ নেতৃত্বত 6 জনীয়া আৰক্ষী অধীক্ষকৰ দল আহি উপস্থিত হৈছে অমৃতসৰৰ বিশেষ আদালতৰ নিৰ্দেশমৰ্মে তেওঁক আজি ইয়াৰ পৰা লৈ যোৱা হ'ব লোকসভাত শপত গ্ৰহণৰ বাবে। ইতিমধ্যে 6 জনীয়া আৰক্ষী দলসহ কেন্দ্ৰীয় কাৰাগাৰত আজি পুৱতি নিশা 3 বজাত প্ৰৱেশ কৰে আৰু প্ৰৱেশ কৰাৰ পাছতে তেওঁক ইতিমধ্যে সাজু কৰি ৰখা হৈছে। বায়ুসেনা বাহিনীৰ বিশেষ বিমানেৰে অমৃতসৰ তেওঁক নতুন দিল্লীলৈ লৈ যোৱা হ'ব। নতুন দিল্লীত আজি 12 বজাৰ পূৰ্বে লোকসভাৰ সদস্য হিচাপে তেওঁ শপত গ্ৰহণ কৰিব। পঞ্জাৱৰ খাডু চাহিব লোকসভা সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে অমৃতপাল সিঙে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ পৰা, আৰু কেন্দ্ৰীয় কাৰাগাৰৰ পৰাই তেওঁ জয়ী হৈছিল সাংসদ হিচাপে। আৰু আজি শপত গ্ৰহণ কৰা হ'ব যিহেতু 4 দিনৰ পেৰলৰ তেওঁক মুকলি কৰি দিয়া হৈছে, অনুমতি প্ৰদান কৰা হৈছে 4 দিনীয়া পেৰলৰ বাবে। আৰু এই 4টা দিনৰ ভিতৰত পঞ্জাবৰ অমৃতসৰ আৰক্ষীক নিৰ্দেশ দিছিল আদালতে যে তেওঁক সাংসদ হিচাপে শপত গ্ৰহণৰ বাবে লৈ যোৱা হ'ব আৰু শপত গ্ৰহণৰ বাবে লৈ যাব আৰু লৈ শপত গ্ৰহণ কৰি তেওঁক পুনৰ ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ লৈ অহা হ'ব। এই মুহূৰ্তত আমি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ দৃশ্য দেখালোঁ। আমি পুৱা আজি প্ৰতি নিশা প্ৰায় 2 বজাৰ পৰা আমি কেন্দ্ৰীয় কাৰাগাৰৰ সন্মুখত আমি আছিলোঁ আৰু প্ৰায় 3 মান বজাত আহি পঞ্জাব আৰক্ষীৰ দলটো আহি ইয়াত উপস্থিত হৈছিল। পঞ্জাব আৰক্ষীৰ দলটো উপস্থিত হৈ তেওঁলোকে ইতিমধ্যে কেন্দ্ৰীয় কাৰাগাৰৰ পৰা অমৃতপাল সিঙক নিজৰ জিম্মাত গ্ৰহণ কৰে। বায়ুসেনা বাহিনীৰ বিশেষ বিমান সাজু কৰি ৰখা হৈছে মোহনবাৰী এয়াৰপৰ্টত, আৰু মোহনবাৰী এয়াৰপৰ্টৰ পৰা পোনে পোনে নতুন দিল্লীলৈ লৈ যোৱা হ'ব। নতুন দিল্লীৰ এই যি লোকসভাৰ সাংসদ হিচাপে তেওঁ শপত গ্ৰহণ কৰিব আৰু শপত গ্ৰহণ কৰাৰ পাছত তেওঁ পুনৰ আজিয়েই তেওঁক ডিব্ৰুগড়লৈ লৈ অহাৰ সম্ভাৱনা আছে। আৰু যিহেতু 4 দিনৰ যি ম্যাদ, সেই ম্যাদত কেতবোৰ চৰ্ত আৰোপ কৰি দিছিল অমৃতপাল সিঙক লৈ যোৱাৰ সময়ত কোনো ধৰণৰ পৰিয়ালৰ পত্নী, মাতৃ আৰু পিতৃৰ বাহিৰে অন্য লোকক সাক্ষাৎ কৰিব নোৱাৰিব, ৰাষ্ট্ৰবিৰোধী মন্তব্য দিব নোৱাৰিব, কোনো ধৰণৰ তেওঁ ৰাষ্ট্ৰবিৰোধী কাৰ্যকলাপত লিপ্ত হ'ব নোৱাৰিব, সংবাদ মাধ্যমৰ আগত বক্তব্য ৰাখিব নোৱাৰিব, এনে কেতবোৰ চৰ্ত সাপেক্ষে তেওঁক পেৰলত মুকলি কৰি দিছিল। আৰু সাংসদ হিচাপে তেওঁ যিহেতু আজি শপত গ্ৰহণ কৰাৰ পাছত তেওঁ পুনৰ কেন্দ্ৰীয় কাৰাগাৰলৈ লৈ যোৱা হ'ব। এই মুহূৰ্তত পঞ্জাৱৰ অমৃতসৰৰ যি গ্ৰাম্য জ্যেষ্ঠ আৰক্ষী অধীক্ষকগৰাকী নিৰীক্ষণ কৰিছে কেনেধৰণৰ তেওঁ নিৰাপত্তা বেষ্টনীৰ মাজেৰে লৈ যোৱা হ'ব। ডিব্ৰুগড় আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰাও কেইবাগৰাকী জ্যেষ্ঠ বিষয়া ইয়াত আহি সমবেত হৈছে আৰু এই জ্যেষ্ঠ বিষয়াকেইগৰাকীৰ নিৰ্দেশতে এনেদৰে লৈ যোৱা হ'ব। আৰু ডিব্ৰুগড় আৰক্ষীয়ে কেন্দ্ৰীয় কাৰাগাৰৰ পৰা মোহনবাৰী বিমানবন্দৰলৈকে নিৰাপত্তা বেষ্টনী গঢ়ি তুলিব আৰু তেওঁলোকে নিৰাপত্তা প্ৰদান কৰিব অমৃতপাল সিঙক। আৰু অমৃতপাল সিঙক যিহেতু নেশ্যনেল ছিকিউৰিটি এক্টৰ অধীনত গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত ৰখা হৈছে, পঞ্জাৱ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধত আৰু আনি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত তেওঁক বন্দী কৰি ৰাখিছিল। বিগত বৰ্ষৰ মাৰ্চ মাহতে অমৃতপাল সিঙক গ্ৰেপ্তাৰ কৰি কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হৈছিল। 14 মাহে তেওঁক ইয়াত ৰখা হৈছে কাৰাবন্দী হিচাপে। কাৰাগাৰৰ পৰাই নিৰ্বাচনত অৱতীৰ্ণ হৈ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে পঞ্জাৱৰ খাডু চাহিব সমষ্টিৰ পৰা তেওঁ জয়ী হৈছিল আৰু আজি তেওঁ লোকসভাত সাংসদ হিচাপে তেওঁ শপত গ্ৰহণ কৰিব। শপত গ্ৰহণ কৰাৰ পাছত তেওঁ পুনৰ যিহেতু 4 দিনৰ বাবে তেওঁক পেৰলত মুকলি কৰি দিয়া